हेलो फ्रेंड्स, अस्सलाम वालेकुम, नमस्कार, वेलकम टू माय चैनल। फ्रेंड्स, मैं आज होल माछ दी उरोहिर गुटी दी उरोही दी आलू दी बनाम ए मैं आलू लैसु मीडियम साइजर 4-5টা उरोही लैसु काटी आरो उरोहिर गुटी लैसु मैं बासी मैं डांगर एटा प्याज लैसु केसा जलकिया 4-5টা आरो आदा आरो नहरु पेस्ट 1 चामच लैसु सला लैसु हालदी आधा चामच हुकान जलकिया गुरा 2 चामच जीरा गुरा 1 चामच धनिया गुरा 1 चामच आरो निमक खवाद अनुसार হোল মাছ লৈছো কেৰাহীত তেল দিছো মোৰ তেলখিনি গৰম হ'ল এতিয়া মই পিঁয়াজ দি ভাজি ল'ম কেঁচা জলকীয়া দিছো অকণমান ভাজি ল'ম মোৰ পিঁয়াজখিনি ভাজা হ'ল এতিয়া মই মছলা দিম ভাজি ল'ম অকণমান এতিয়া মই মাছ দিম অকণমান মছলাৰ লগত ভাজিম আৰু নহৰু পেষ্টো দিছোঁ অকণমান মাছখিনি ভাজি উঠাই ল'ম মই অকণমান পানী দিম এতিয়া ফ্ৰেণ্ডছ এতিয়া মই মাছখিনিতে উঠাই ল'ম মাছখিনি উঠালো এতিয়া মই উৰহি আৰু আলুখিনি দিম মই ভালকৈ ভাজি ল'ম মই ঢাকি দিম ফ্ৰেণ্ডছ মোৰ ভাজা হ'ল এতিয়া মই জোলৰ কাৰণে পানী দিছোঁ উতলি আছে এতিয়া মই মাছ দিম ফ্ৰেণ্ডছ মোৰ তৰকাৰীখিনি উতলি আছে এতিয়া মই মাছ দিম এতিয়া মই আকৌ উতলিব দিম ভালকৈ উতলিলে পিছত মই ধনিয়া দিম এতিয়া মই আকৌ ঢাকি দিব লাগিব ফ্ৰেণ্ডছ মোৰ তৰকাৰী হৈ গ'ল ফ্ৰেণ্ডছ মোৰ উৰহি দি আলু দি হোল মাছ দি উৰহিৰ গুটি দি বনোৱা তৰকাৰীখিনি হ'ল মই ওপৰত ধনিয়া দিম এতিয়া গেছটো বন্ধ কৰি থ'ম ফ্ৰেণ্ডছ মোৰ উৰহি দি আলু দি হোল মাছ দি আৰু উৰহিৰ গুটি দি বনোৱা তৰকাৰীখিনি হ'ল আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব